সমষ্টি পুনৰনিৰ্ধাৰণক লৈ ৰাজ্যত অব্যাহত আছে প্ৰতিবাদৰ জোৱাৰ। বৰাক উপত্যকা, শিৱসাগৰ আৰু ডিব্ৰুগড়ত অব্যাহত আছে প্ৰতিবাদ। সমষ্টি বিলুপ্তিকৰণৰ বিৰোধিতাত ডিব্ৰুগড়ত প্ৰতিবাদ। আজি বাৰখণ্ডীয়া লাহোৱাল সমষ্টি বন্ধ কাৰ্যসূচী। পুৱা 5 বজাৰ পৰা বিয়লি 5 বজালৈ বন্ধৰ আহ্বান। সমষ্টিটোত বন্ধ দোকান, পাহাৰ, ব্যৱসায় প্ৰতিষ্ঠান। শুনাপুৰত ভয়ংকৰ অগ্নিকাণ্ডৰ ঘটনা। শুনাপুৰৰ দিচাং ৰিজৰ্টত সংঘটিত হ'ল এই ভয়ংকৰ অগ্নিকাণ্ড। অগ্নিকাণ্ডত যা গ'ল ৰিজৰ্টটোৰ অস্থায়ী পেণ্ডেল, ফাৰ্নিচাৰ সহ বহু মূল্যৱান সামগ্ৰী। এপিনে অৰুণাচলত মুখলধাৰ বৰষুণৰ পিছতে বেলখিৰি নৈৰ জলস্তৰ বৃদ্ধি। ঢেকিয়াজুলিৰ বিপদসীমাৰ ওপৰে বৈছে বেলখিৰি নৈৰ পানী। ঢেকিয়াজুলিৰ বৰডুবি, ৰোহিণীবিলাকে ধৰি কেইবাটাও অঞ্চল প্লাবিত। বানৰ কবলত অঞ্চলটোৰ বিস্তীৰ্ণ কৃষিভূমি। আজি পুৱাই মা কামাখ্যা ৰাখিক ল'বলৈ কামাখ্যা মন্দিৰত উপস্থিত হ'লি মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা। চাওঁ আহক তাৰে কিছু দৃশ্য। ইফালে অহা 3 জুলাইত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই মুকলি কৰিব নলবাৰী চহৰৰ প্ৰথমখন উৰণীয়া সেতু। এই কথা সদৰি কৰিলে মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাই। চাওঁ হওক সবিশেষ। প্ৰথমখন উৰণীয়া সেতুৰ সিদিনাখন আনুষ্ঠানিকভাৱে উন্মোচন কৰা হ'ব। তাৰ লগে লগে আমাৰ ভাৰতীয় জনতা পাৰ্টীৰ নতুন কাৰ্যালয় এটা নিৰ্মাণ কৰা হৈছে, জিলা কাৰ্যালয়। এই জিলা কাৰ্যালয়ৰো শুভ উদ্বোধন হ'ব আৰু তাৰ লগে লগে আমাৰ প্ৰত্যেক আজিলৈ বাতৰি ইমানেই। নমস্কাৰ।